Hello, Missing Rangam. Tanila 24 into 7 channels of Apungam Kumruk Sudum. Silmol Dung Ha Kareng Chapori Se. Silo Bisso Doritri Divo Hisap Palonna Takam Missing Porin Kabang. Opea Eglako Gospuliem Ledung Se Kareng Chapori Dolung Murso Bogibil Luiso. Channel Se Apunga Kaldu Toka Like Lang, Share Lang, Comment Lang, Subscribe Lang. Thank you. Soy bazir prahi se manhu. Soy bazir prahi, soy bazir parua rombo kuri etial ke ruye se. Aru another aru dughontar pasolike aru ruwa kam oi bahoto thaki bo. Aji moi gorom bito hekane gorom bito. Je noi poria onsolok aji roikha korar karne TMPk MMK pra upurinci buddhijibi hokol missing homazar protect to hoseton moholor praha hokolu nagori aji upostit hoise. Loge loge amar jadav payéng padmasri jadav payéng bokul gogoi অরণ্য এখেটো উপস্থিত হৈছে লগে লগে আমাৰ মিসিং অটোনমাস কাউন্সিলৰ সিফকে ধৰি এখেটকলৰ পুৰা ষ্টাফ গোটেই টীম ইয়াৰ উপস্থিত হৈছে বিভিন্ন জাতীয় জনগোষ্ঠী সংগঠনৰ কৰ্মকৰ্তা আজি ইয়াৰ উপস্থিত হৈছে আৰু বিভিন্ন ধৰণৰ স্কুলৰ পৰা ছাত্ৰ ছাত্ৰী উপৰেঞ্চি শিক্ষকৰ পৰা সকলো ধৰণৰ মানুহ আজি আহি উপস্থিত হয় এখেটকলৈ ইয়াত এজোপা দুজোপা তিনিজোপাকৈ গছ আজি ৰুইছে তো হেকানে তেখেতকলৰ সকলো জি হকল আজি গছ ৰোপণ কাৰ্যসূচী অংশ গ্ৰহণ কৰা সকলো সকলো লোকক মই ধন্যবাদ জ্ঞাপন কৰিছো যে আপোনালোককে আমাৰ জি লক্ষ্য লৈ আমি আগবাঢ়িব বিচাৰিছো ইয়া আমাৰ আৰম্ভনি আজি দৰিদ্ৰ দিৱসৰ দিনা আমি আৰম্ভনি কৰিব বিচাৰিছো এই আৰম্ভনিক আমি অনাগত দিনলৈ আগুৱাই নিম প্ৰত্যেকটো হদিয়াৰ পৰা একদম শোণিতপুৰলৈ যিমান আমাৰ নদী কাষৰীয়া অঞ্চল আছে সেই অঞ্চলবোৰত আমি এই কাৰ্যসূচী ৰূপায়ণ কৰিম অনাগত 28 29 30 তাৰিখে আমাৰ TMPK-ৰ সাধাৰণ অধিৱেশন আছে এই TMPK-ৰ সাধাৰণ অধিৱেশনৰ কৰ্মসূচীত আমি এবাৰ এই কাম অন্তৰ্ভুক্ত কৰিম আৰু প্ৰত্যেকটো আমি 22 আৰু 21 তাৰিখৰ দিনটোক পৰা প্ৰতি বছৰৰ নেক্সট 21 আৰু 22 তাৰিখলৈকে আমাৰ গছ ৰোপণ কাৰ্যসূচী চলি থাকিব এইটো অনাগত গতিশীল ইয়াক আমি অনন্ত দিশলৈ আগুৱাই নিব বিচাৰিছোঁ তো সেইকাৰণে আমি যিসকল অংশগ্ৰহণকাৰী আজি আমাক সহায় সহযোগ কৰিছে আপোনালোকে আমাক সহায় সহযোগ কৰিছে আপোনালোকে কভাৰ কৰি দিছে আজি আপোনালোকক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে আজি আমাৰ লগত সহযোগ কৰি মেলি এই মহান কাৰ্যসূচী সফল ৰূপ দিয়াৰ কাৰণে আপোনালোকে যে আমাক সহায় কৰিছে তাৰ কাৰণে আপোনালোকক লগি মই ধন্যবাদ জ্ঞাপন ৰোপণ কৰাৰ পিছত চোৱাচিতাৰ ৰোপণ কৰাৰ পিছত চোৱাচিতাৰ দায়িত্ব সংগঠনে লৈছোঁ ৰাইজে লৈছে আজি সংকল্প লৈছে কাৰেং চাপৰি ৰাইজ ইয়াত কৰয় মাৰ্কাতি গৰমৰা চাপৰিৰ গোটেই ৰাইজ আপোনাৰ একেবাৰে ডাউন লেভেললৈকে যিবোৰ ৰাইজ আমাক অংশগ্ৰহণ কৰিছে আৰু এখেতসকলে দায়িত্ব লৈছে এখেতসকলে নিজে ঘৰৰ পৰা দুইডালকৈ তিনিডালকৈ ইয়াতে আপোনাক বাঁহ সংগ্ৰহ কৰি আমাৰ ইয়াত আনি মেলি বাঁহ সংগ্ৰহ কৰাই নহয় বা দান দিয়াই নহয় বাঁহটো ফালি মেলি নিজে বেৰা সাজি সংৰক্ষণ কৰাৰ কাৰণে এখেতসকলে দায়িত্ব লৈছে আৰু এখেতসকলে দায়িত্ব অকল আজি দিনটোতে লোৱা নাই এখেতসকলে চোৱা চিতাৰ কাৰণে নিজে ঘৰত তিনিটা চাৰিটাকৈ সাজি থৈছে লগে লগে টঙি ঘৰ সাজিছে অকল দিনত ৰাতি গৈ এখেতসকলে ঘৰত হ'ব কিন্তু দিনত এখেতসকলে চোৱা চিতাৰ কাৰণে টঙি ঘৰ আপোনালোকে চাইছে চাগে ইয়াত 15টাকৈ টঙি ঘৰ এখেতসকলে নিজে সাজি লৈছে আৰু এইটো কাৰণে মই আজি গৌৰৱান্বিত যে এই মহান কাৰ্যসূচী সফল ৰূপ দিবৰ কাৰণে আমাক এটকা পইচা জৰুৰী হোৱা নাছিল এটকা পইচা আমাক জৰুৰী হোৱা নাছিল আৰু বহুতজনে নিজে নিজ স্বাৰ্থৰে ইয়াত দান দিছে গছপুলি নিজে আনিছে বা নিজে আনিছে সকলো ধৰণৰ আজি পানী পৰ্যন্ত নিজে আনিছে আজি যিসকল মানুহে ইয়াত গছ ৰোপণ কৰিব আহিছে এখেতসকলে ইয়াত খোৱা বোৱাৰ ব্যৱস্থা কৰা নাই আপোনালোকৰ কাৰণে আছে বাৰু চিন্তা কৰিব নালাগে কিন্তু ৰাইজে যিবোৰে 10,000 মানুহ আহিছে ৰাতিপুৱাৰ পৰা এখেতসকলে নিজে টিফিন আনিছে ঘৰৰ পৰা গছপুলি ৰোপণ কৰিছে ঘৰৰ পৰা টিফিন আনি নিজে এই কামত এখেতসকলে সহযোগ কৰিছে বিশেষভাৱে আমি ইয়াত দুটা কথা আমি কৈছিলোঁ যিহেতু আমি সংৰক্ষণৰ কথা আপোনালোকে কৈছে সংৰক্ষণ কৰাৰ কাৰণে নিশ্চিতভাৱে গৰা খহনীয়াটো ৰোধ কৰিব লাগিব তাৰ কাৰণে আমি গৰা খহনীয়াক ৰোধ কৰিব পৰা ক্ষমতা সম্পন্ন থকা যিবোৰ গছ গছনি আছে সেই গছ গছনিবোৰক আমি প্ৰাধান্য দিছিলোঁ আৰু সেই মৰ্মে সেই গছ গছনিবোৰ আমি ৰোপণ কৰা আৰম্ভ কৰিছোঁ লগে লগে আমি আৰু এটা বস্তু আমি বিশেষভাৱে সিদ্ধান্ত গ্ৰহণ কৰিছিলোঁ সেইটোৱে আছিল যে আমাৰ ব্যৱহৃত মিচিং মানুহে ব্যৱহাৰ কৰা যিবোৰ ট্ৰেডিশ্যনেল গছ গছনি আছে সেই ট্ৰেডিশ্যনেল গছ গছনিবোৰ আমি ইয়াতে ৰোপণ কৰাৰ সিদ্ধান্ত লৈছিলোঁ আৰু 12,000 এনেধৰণৰ গছ গছনি চম্পাৰ পৰা আৰম্ভ কৰি তালিঙৰ পৰা আৰম্ভ কৰি অম্বে তাকুক বুলি কয় আমাৰ সেইবোৰৰ পৰা আৰম্ভ কৰি প্ৰত্যেকটো এনেধৰণৰ গছ 12,000 জোপা জোনাইৰ পৰা আহি ইয়াতে ৰোপণ কাৰ্যসূচী আমি কৰি আছোঁ আৰু ইতিমধ্যে আৰু বিশেষ ধৰণৰ যিবোৰ গছ গছনি আছে সেই গছ গছনিবোৰক আমি প্ৰাধান্য দিছোঁ এইটোৱে হৈছে টকোপাত
আমার খেরটো আমি ইয়াত বেড়া মারার লগে লগে খের নিজে নিজে উঠিব আৰু আমি ব্যৱহাৰ কৰি থকা অনবৰত ব্যৱহাৰ কৰি থকা যিবোৰ বাগছ আমাৰ প্ৰয়োজন বিভিন্ন প্ৰজাতিৰ বাগছ আমি ধেমাজি জিলা সমিতি টিএমপিকে এমএমকে যোগান ধৰি 5,500 বিভিন্ন প্ৰজাতিৰ বাগছ আমি ইয়াতে ৰোপণ কৰিছোঁ গছপুলি ৰোপণ কৰিছে আৰু ইয়াৰ পৰাই মই ভাবোঁ যে এটা নতুন আন্দোলনৰ উত্তপাত হ'ব য'ত অসমৰ লগতে সমগ্ৰ ভাৰতবৰ্ষ বিশ্বতে ইয়াৰ এটা অনুপ্ৰেৰণা বিশ্বজুৰি পাব তো মই টিএমপিকে ধন্যবাদ জনাইছোঁ আৰু আজি এই কাৰ্যসূচীত আমাৰ অৰণ্য মানৱ যাদৱ পায়েং আৰু বকুল গগৈ ডাঙৰীয়া মিচিং কাউঞ্চিলৰ আমাৰ চিএমৰ পৰা আৰম্ভ কৰি সদস্যসকল স্থানীয় বিধায়ক আৰু দল সংগঠন জাতীয় সংগঠন সকলোৱে অংশগ্ৰহণ কৰিছে যিটোৱে এটা নতুন চিন্তাধাৰাৰ সূত্ৰপাত তেওঁলোকে কৰাইছে গতিকে মই টিএমপিকে এই উদ্যোগৰ কাৰণে মই ধন্যবাদ জনাইছোঁ আৰু সফল ডেফিনেটলি চৰকাৰৰ ফালৰ পৰাও বিভিন্ন ধৰণৰ তেনেকুৱা কাৰ্যসূচীবিলাক লৈছে যেনেকৈ চাফাই অভিযানৰ পৰা আৰম্ভ কৰি ইলেক্ট্ৰিক গাড়ী প্ৰচলন কৰিছে তো তেনেধৰণে কাৰ্বন ইমিশ্যন কমোৱাৰ কাৰণে প্ৰয়াস কৰিছে ইয়াৰ উপৰিও সেউজীয়া হোৱাৰ কাৰণে সেই গছপুলি ৰোপণৰ পৰা আৰম্ভ কৰি বহু জেগাত যেনেকৈ ফৰেষ্ট এৰিয়াত এনক্ৰছ কৰিছিলে সেই এনক্ৰছ কৰা জেগাবিলাকৰ ইভেকশ্যনো আৰম্ভ কৰিছে গতিকে সমান্তৰালভাৱে চৰকাৰৰ তৰফৰ পৰা পদক্ষেপ লৈছে আৰু জনসাধাৰণেও ইয়াত যদি সহযোগিতা কৰে আৰু জনসাধাৰণেও এনেকুৱা ধৰণৰ যি পদক্ষেপ আজি ইয়াত লৈছে এই ধৰণে ল'লে মই ভাবোঁ আমাৰ প্ৰকৃতি সুৰক্ষা নিশ্চিতভাৱে হ'ব কি গছপুলি ৰুইছে আৰু কেনেকুৱা পৰিৱেশ পাইছে ইয়াতে নেচাৰেলি গছপুলি ৰুইছে আৰু বিশেষকৈ টিএমপিকে পৰিয়ালক ধন্যবাদৰ পাত্ৰ মানে এই সময়ত তেওঁলোকে যিটো গোলকীয় উষ্ণতা তীব্ৰ ৰূপ ধাৰণ কৰাৰ পিছত আমি যিটো অনুভৱ কৰিছোঁ তেনেকুৱা এটা পদক্ষেপ লৈ মোক উৎসাহিত কৰাৰ কাৰণে তেখেতক ধন্যবাদ দিছোঁ আৰু যিমান পাৰে এই গছবোৰ ৰুলেই নহ'ব গছবোৰ প্ৰতিপালন কৰি ডাঙৰ দীঘল কৰা গছৰ গুণাগুণাৰ গছৰ নাম জানিব লাগিব সেই তেনেকুৱাবোৰ যদি ছাত্ৰ ছাত্ৰীসকলক শিক্ষা প্ৰদান কৰে তেতিয়াহ'লে আগলৈ ছাত্ৰ ছাত্ৰীসকল তেনেকুৱা কাম কৰিব চিৰ সেউজীয়া অসমখন চিৰ সেউজীয়া হৈ ৰ'ব আৰু তেতিয়া আমি জীয়াই থাকিব অসম যেনে বিশ্বৰ এখন আন্তঃগুণীয়া চিৰ সেউজীয়া অসম তেতিয়া চিনি পাব আমি বহু ভাগ্যৰ বলত আমি অসমত জন্ম লগাওঁ কাৰণ মই দেখিছোঁ সূৰ্য উঠা দেশৰ পৰা সূৰ্য পৰা দেশলৈ গ'লেও ইমান ধুনীয়া অসম ক'তো দেখিবলৈ পোৱা নাযায় কালি আমি সংৰক্ষণ কৰিব নজনাটোৱে আমাৰ দুখ হৈছে অন্য কথা নহয় সেইকাৰণে অসমৰ 3,35,00,000 মানুহক বেয়া পাব নাজানো লাহে লাহে শিকিব নতুন প্ৰজন্ম এতিয়া শিকিছে আৰু তেওঁলোকৰ কাৰণে ধন্যবাদ জনাইছোঁ আৰু তেওঁলোকৰ এটাই মোৰ উপদেশ আছে যে আগত জন্মতিথিত কেক কাটিছিলে এতিয়া কেকৰ বলি এজোপা গছপুলি ৰুব লাগিব আৰু যিমানবোৰ বন্ধু বান্ধৱী আহিব মাতিব এজোপাকৈ পুলি দিলে পৃথিৱীখন সোনকালে সেউজী হ'ব মা কচ্ছে দুখ ভাগ হবে কচ্ছে দুখ ভাগ হবে ওম শান্তি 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 হে মানে You know just what you do to me Play my emotions like a pair of puppet strings Did it ever occur to you my heart's more than a toy Please go easy on me, babe Send message after message, forward my calls Next day you hit me back like nothing happened at all What about all the things you used to say to me? This ain't the way it's supposed to be And you know I wouldn't do that to you You know I wouldn't treat you that way, no I've been running, can't catch up Oh love, what I won't do Chasing waterfall Oh, you got me Chasing waterfall
chasing waterfall. All of the times I've been there, times I came through. I'd meet you anywhere if it brought me closer to you. Distance is killing me, you make it so hard. Won't you let me love you, baby? Used to be optimistic, these days I just don't know. Pick a fence in the valley, I hope it's losing its hold. You know the mother girls love you like I do. Can't afford to give up on you.